এয়া হৈছে নুমলীগড়ৰ বাবা থান মন্দিৰ। এটা বহুত সুন্দৰ পৰিৱেশ, বান্দৰ আছে ইয়াত, বহুত মানুহ আহে চাব আৰু চাকি জ্বলাব। আজি যিহেতু ইডিআৰ পৰীক্ষা আছিলে, এইবাবে মানুহ ইমান নাই। নুমলীগড়ৰ এটা সুন্দৰ ৰাস্তা, যোনটো ৰাস্তা গছ গছনিৰে সম্পূৰ্ণ ভৰা। পাহাৰ এয়াই, ওখটো বহুতে হয়, অকলে গৈ ভাগৰ লাগে। কেনেকুৱা লাগিছে উঠি দাদা? নামতে ভাল লাগিব। লাইকিটা কাৰণে দাদা বুলি ক'বই লাগিব। পৰীক্ষা দিবলৈ অহাৰ লগতে এনজয় কৰা হ'ল আৰু।